নমস্কার সকলকে স্বাগতম জানাইছো আজি মোৰ অন্য এটা ব্লগলৈ আশা ৰাখিছো আপোনালোক সকলো ভালে আছে আজি আমি ঘৰলৈ যাবলৈ ওলালো আৰু এতিয়া ইমান খৰধৰকৈ ওলাইছোঁ নহয় মাজত সন্ধিয়া দেৰি হৈ গ'ল সেইকাৰণে বহুত খৰধৰকৈ ওলাইছোঁ এতিয়া যাবলৈ গৈছোঁ ঘৰলৈ গোটেই বস্তু চস্তু চব বান্ধি লৈ গ'লোঁ আৰু ভিডিঅ'টো সেইকাৰণে ৰাতিপুৱা পৰাই আৰম্ভ কৰিছোঁ যাওঁতেনো কি হয় কি নহয় বুলিছোঁ আপোনালোকক অকণমান অকণমান বুলি দেখাই যাম সেইকাৰণে ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব ব'লক তেতিয়াহ'লে আজি ভিডিঅ'টো মই ইমানৰ পৰাই আৰম্ভ কৰোঁ এজনী মাজুন মই আপোনালোকক মাজুনত দেখাই আছোঁ আৰু মই এনেকৈ কৰি ওলাইছোঁ কিন্তু আজি চকু টকুবিলাক কিবা খুলি মেলি আছে এইবোৰ চব পেকিং চেকিং হ'ব লাগিব চব পেকিং এনেকৈ কৰি এইটো কালি মই আকৌ এটা ফুল আনিলোঁ সেইটো ঘৰত গৈ দেখাম আপোনালোকক তাই জানে বোলে কেনেকে খাই বোলে পাইপডাল লগাই দিয়া আৰু চুপি দিয়ে এতিয়া ডাব নাৰিকলৰ পানী খাই নাৰিকলৰ পানী খাই কেনেকুৱা লাগিলে কৈ দিয়া আকৌ চানগ্লাছ চুপি দিয়া ৰাখি দিয়া এবাৰ ৰাখি দিয়া আকৌ চাওঁ মাজনী ফালে পৰা এনেকে আহি ৰখি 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 আহি আছো আৰু এতিয়া মানে নাৰিকলখিনি লৈ আহিছে এতিয়া নাৰিকল খাই লওঁ এফাল লৈ আহিছে বোলে এতিয়া খাই লওঁ বন্ধাৰ পৰা ওলোৱাৰ পিছত চব ইমান বৰষুণ দি দিছে পুৰা বৰষুণ আৰু গুৱাহাটীৰ পৰা আহি পালোহি পাইপিনাই ইমানে কাম মোৰ নিজৰ মুখখন ধুবলৈকে মানে সময় পোৱা নাই কি হ'ল কাপোৰখিনি দিলোঁ সেইবিলাক ধুলোঁ মেলিলোঁ চব চাৰ্ফত দি দিলোঁ কাপোৰবিলাক ইফালে বতৰটো যে ইমানেই বেয়া মই আপোনালোকক কি বুলি ক'ম বতৰটো ইমানেই বেয়া তথাপিতো কাপোৰবোৰ চাৰ্ফত দিলোঁ ডেটলত দিলোঁ ডেটল পানী দি পিনে এতিয়া এখিনি এখিনিকে মই মেচিনত ভৰাই আছোঁ মাজনক অৱশ্যে মই গা ধুৱালোঁ দেই মাজনক গা ধুৱালোঁ কিন্তু মই নিজে মুখখনকে মানে চফা কৰিবলৈ সময় পোৱা নাই
আৰু কপা পা আহিলে গুটি ঘৰটো বিসিংকম হৈ থাকে নহয় হেবো ঠিক কৰি আছো বাছাই হাৰি আছে মই এতিয়া সব কৰি আছো তাৰপিছত ভাত পানী বনাম আৰু আজি ভিডিওটো আৰু কি হল ৰাস্তাত মই ইমান ভিডিও কৰিব নহয়লো মানে কি মোবাইলত মই চাৰ্জটো হেক হৈ থাকিলে হেকানে ৰাস্তাত ভিডিও কৰিব নহয়লো আৰু আজি ভিডিওটো মই ইমানতে হেক কৰো যদি আপোনালোকে চাই ভাল পালে তেতিয়া হলে প্লিজ লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলত যদি নতুন হয় তেতিয়া হলে সাবস্ক্রাইব কৰি দিব পুনৰ এটা নতুন ভিডিও হৈতে আপোনালোকৰ হৈতে লগ হম তেনে হলে আজি লৈ আহো বাই বাই